অলৰাইট গাইজ আপোনালোকে যেতিয়া দুখ পায় ঘা লাগে চিলাই পৰে বাইক চাইকৰ পৰা পৰিলে যে চিলাই পৰে ডক্টৰ ড্ৰেছিং কৰিবলৈ মাতে ড্ৰেছিং কৰোঁতে যোনটো মেডিচিন মানে কেমিকেল লিখে সেই কেমিকেলটো মোৰ লগত আছে আজি ইয়াক লগ কৰি থৈ দিছোঁ চাব হা বেলেগ ডেঞ্জাৰ কেমিকেল হয় সেইকাৰণে লগ কৰি থৈছোঁ আৰু তাক লৈ এক্সপেৰিমেণ্ট কৰিম চাই থাকক বুম এটা এক্সপেৰিমেণ্ট হ'ব গৈ চাওক এইটোৱে হৈছে হাইড্ৰজেন পেৰক্সাইড মানে ড্ৰেছিং কৰা মালটো ইয়াৰ লগত যদি আমি পুখুৰী পানী চফা হওঁতে কেতিয়াবা দিওঁ পটাছিয়াম পাৰ মেংগানেট মানে KMNO4 কি হ'ব জানেনে বুম Ready 1 2 3 Alright guys, এইটো এটা ডেমো ভিডিও আছিল আৰু এই ভিডিওটোত মই টেস্টিং কৰিছিলো কি এই ভিডিওটো সাকসেস হ'বনে নহয় ইয়াত যে আপোনালোকে দেখিছে বগা বগা ধোঁৱাবিলাক এইবিলাক হৈছে অক্সিজেন গম পাইছে আৰু যদি এইটো ভিডিও বহুত ডাঙৰ লেভেলত লাগে প্লিজ তলত কমেন্ট কৰি জনাবা আমি টিম মন যায় লেভেলত বনাম পুৰা ডাঙৰকে বনাম আজিলৈ ইমানেই বাবাই যে বাৰত জয় এখন যদি ভিডিওটো চাই পালে প্লিজ লাইক কমেন্ট এণ্ড সাবস্ক্ৰাইব কৰি দিব এনেকুৱা ধৰণৰ ভিডিও চাবলৈ